ইন্দোনেছিয়াৰ সাগৰত UFO ডুব যোৱাৰ ভিডিঅ'টি ছ'চিয়েল মিডিয়াত বাৰকৈ ভাইৰেল হৈছে। আৰু এই ভিডিঅ'টোত চাই লওক, যদিহে আপুনি UFOৰ কথা বিশ্বাস কৰে বা UFOৰ অস্তিত্বৰ কথা বা এলিয়েনৰ অস্তিত্বৰ কথা আপুনি বিশ্বাস কৰে, তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰত্যক্ষ কৰক। ইয়াত দেখুওৱা হৈছে কিদৰে UFO ইন্দোনেছিয়াৰ সাগৰত ডুব গৈছে। ওপৰ প্ৰথমতে ওপৰ ভাগৰ পৰা ওলাইছে UFO, নামি আহিছে তলৰ পিনে সাগৰৰ পৃষ্ঠৰ পিনে গতি কৰিছে, আৰু সাগৰৰ পৃষ্ঠত পানীভাগৰ মাজত ডুব যোৱা দেখা গৈছে। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত বাৰুকৈ ভাইৰেল হৈ পৰিছে। আমেৰিকাৰ পেণ্টাগনো কেতিয়াবা কেতিয়াবা UFO থকাৰ অস্তিত্ব বা UFOৰ অস্তিত্বৰ বিষয়ে কোৱা দেখা যায়। আৰু এই তেনে সময়তে এতিয়া এই ভিডিঅ'টোৱে বাৰুকৈ চাঞ্চল্যৰ সৃষ্টি কৰিছে।